নমস্কাৰ মই ৰাজলক্ষ্মী ভূঞা শিৱসাগৰ জিলাৰ বীৰ লাচিত বৰকন কলেজে আয়োজন কৰা প্লাষ্টিক বৰ্জনৰ সজাগতাৰ বাবে যি আয় আলোচনা চক্ৰ তাত ভাগ লৈ আৰম্ভণিতে ক'ম যে একৈশ শতিকাৰ সমগ্ৰ পৃথিৱীত দেখা দিয়া ভয়ংকৰ সমস্যাসমূহৰ ভিতৰতে এক নম্বৰ সমস্যাই হ'ল প্লাষ্টিকে কৰা পৃথিৱীখনক ধুনীয়া পৃথিৱীখনক কৰা ভয়ংকৰ প্ৰদূষণ সমস্যা অৱশ্যে ই এতিয়া পৃথিৱীৰে সমস্যা হৈ থকা নাই ই এতিয়া মহাকাশৰ বাবেও সমস্যা প্লাষ্টিক হ'ল এনেবিধ যৌগ যাক নভঙাকৈ নতুনকৈ বেলেগ বেলেগ আকাৰলৈ নিব পাৰি উচ্চ আণৱিক ভৰযুক্ত এই যৌগবিধক খনিজ তেল আৰু ৰাসায়নিক পদাৰ্থৰ সংশোধন কৰি বনোৱা হয় ঊনৈছশ সাত চনত বেকেলাইট আৰম্ভৰ আৱিষ্কাৰৰ পিছতে প্লাষ্টিক উৎপাদনৰ আৰম্ভ হৈছিল প্ৰতিটো বস্তুৰে ভাল আৰু বেয়া দুটা দিশ থাকে ঠিক তেনেদৰে প্লাষ্টিকৰো আছে প্লাষ্টিক উৎপাদনে জৈৱ বৈচিত্ৰ ৰক্ষাৰ ক্ষেত্ৰত প্ৰথমতে অৰিহণা কিন্তু নোযোগৈ থকা নাছিল কিয়নো দৈনন্দিন জীৱনত ইটৰ প্ৰাণীৰ বাবে ব্যৱহাৰ হোৱা আচপাব আদিত গছ গছনি আৰু মূল্যৱান ধাতু যেনে ৰূপ সোণ ধা এলুমিনিয়াম আদি ব্যৱহাৰ কৰা হৈছিল যাৰ বাবে প্ৰকৃতিখন বিনাশ হোৱাৰ লগতে এই মূল্যৱান বৈ বস্তুসমূহ ব্যৱহাৰ কৰিবলগীয়া হৈছিল আৰু ই আছিল অত্যন্ত বয়বহুল প্লাষ্টিক বা মেলামান আৱিষ্কাৰৰ লগে লগে এই পাতল নমনীয় আৰু কম খৰচীৰ দ্ৰব্যবিধ উৎপাদনৰ লগে লগে ইয়াৰ ব্যৱহাৰ ইমানেই বৃদ্ধি পালে যে এতিয়া প্লাষ্টিক সম পৃথিৱীৰ বাবে এটা অভিশাপ বা সমস্যাৰূপেহে দেখা দিছে আজিৰ পৰিৱেশ পাৰিপাৰ্শ্বিকতা যেনে আকাশ বতাহ পানী সকলোৰে বাবে ই বৰ ভয়ংকৰ এটা বিষয় হৈ পৰিছে আৰু ই প্লাষ্টিক আজি প্লাষ্টিক আমাৰ বাবে ইমানেই সুদূৰপ্ৰসাৰীভাৱে বেয়া ব্যৱহাৰৰ চিন হিচাপে হৈছে অতুৰ ভৱিষ্যতে ই আমাৰ বাবে পৃথিৱীখন ধুনীয়াকৈ যে থৈ দিব তাৰ কোনো নিশ্চয়তা নাই সেয়েহে বিগত বছৰবোৰত পৃথিৱীৰ লগতে ভাৰতবৰ্ষই প্লাষ্টিক বৰ্জনৰ বাবে সিদ্ধান্ত কৰিছে কথা হ'ল ব্যৱহাৰযোগ্য প্লাষ্টিক সাধাৰণতে সহজতে ধ্বংস কৰিব নোৱাৰি ই মাটি পানী অথবা বতাহৰ লগত সহজে মিলি যাব নোৱাৰে আৰু ই সেয়েহে জৈৱ বৈচিত্ৰ ধ্বংস কৰাত মূল উপাদান হিচাপে দেখা দিছে প্লাষ্টিকৰ আজি অপকাৰ নাই ক'ত মহাকাশৰ পৰা সাগৰ মহাসাগৰ অথবা জোৱান জুৰি নৈ জলাশয় পিটনি সকলোতে আজি প্লাষ্টিকে এটা অশুভ বাতাৱৰণৰ সৃষ্টি কৰিছে মানৱ শৰীৰৰ অপকাৰী হিচাপে আজি প্লাষ্টিকজাত সামগ্ৰী আৰু এইবোৰৰ সামগ্ৰীয়ে তৈয়াৰ কৰা বস্তুৱে এটা ভয়াৱহ ৰূপ হিচাপে দেখা দিছে প্লাষ্টিকৰ সামগ্ৰী উৎপাদন কৰোঁতে ব্যৱহাৰ হোৱা অপকাৰী গেছ আৰু যৌগ আজি মানৱ শৰীৰ তথা জীৱ দেহৰ বাবে ভয়ংকৰ যৌগ সাগৰীয় তিমিৰ মৃত্যু আৰু লুপ্তপ্ৰায় অৱস্থালৈ যোৱাৰ মূলতে এই প্লাষ্টিকজাত সামগ্ৰী সাগৰীয় বকূলত জমা হোৱা প্লাষ্টিকৰ ভক্ষণ আৰু ইয়াৰ আৱৰ্জনাৰ বাবে সাগৰৰ প্ৰাণী বহুত মৃত্যুমুখত পৰাৰ লগতে ই পানীত এক প্ৰকাৰৰ প্ৰদূষণৰো সৃষ্টি কৰিছে ভৱিষ্যতৰ দিনত যদি এনেকৈয়ে থাকে সাগৰে হয়তো বা মহাসাগৰে বা পানীয়ে সংবেদনশীলতা ৰক্ষাত কিন্তু একেবাৰে শেষ হৈ যাব যেন লগা হৈছে ঠিক তেনেদৰে জলাশয় পিটনি আদি হ্ৰাস কৰাটো প্লাষ্টিকে নীৰৱ ঘাতক হৈ দেখা দিছে বেছি দূৰলৈ নাযাওঁ অসমৰ ৰাজধানী চহৰ গুৱাহাটীৰ ভৰলোখন আজি অসংশ্লিষ্ট যি প্লাষ্টিকৰ উৎপাদন আৱৰ্জনা সেই আৱৰ্জনাই শেষ কৰি পেলাইছে ঠিক তেনেদৰে যোৰহাটৰ ভোগদৈ টুকুলাই আদি বিশ বছৰৰ ভিতৰতে মৃতপাই নদীলৈ পৰ্যবেক্ষিত হৈছে উত্তৰ পূৰ্বাঞ্চলত ব্যাপক হাৰত বৃদ্ধি হোৱা মাৰাত্মক কেঞ্চাৰ হাওফাও ৰোগ আদিৰ বাবে প্লাষ্টিকৰ ব্যৱহাৰ আৰু এইবোৰৰ উৎপাদন আৰু নিষ্কাশনৰ সময়ত সৃষ্টি হোৱা যৌৱ জৈৱিক বিষাক্ত গেছসমূহকে ঠাৱৰ কৰা হৈছে দৈনন্দিন ব্যৱহাৰত প্লাষ্টিকৰ আৱৰ্জনা নিষ্কাশন কৰিবলৈ আমাৰ দৰে তৃতীয় বিশ্বৰ দেশসমূহত নিৰাপদ উদ্ভাৱন শক্তি আৰু সদিচ্ছাৰ অভাৱ উন্নত দেশসমূহত জৈৱিক প্লাষ্টিক উৎপাদন হয় যদিও আমাৰ দেশত ইয়াৰ উৎপাদনৰ বৈবহুলতাৰ বাবে উৎপাদন কম গতিকে সহজতে মিলি যাব নোৱাৰা প্লাষ্টিকেই আমাৰ দেশত সহজতে ব্যৱহাৰ হৈ আহিছে সেই হেতুকে মাটিৰ লগত ব্যৱহৃত হ'ব পৰাকৈ প্লাষ্টিক মিলি আমি উৎপাদন কৰিব লাগিব অব্যৱহৃত প্লাষ্টিক মিলি নোযোৱাৰ বাবে মাটিৰ উৰ্বৰতা শক্তিও ক্ৰমাৎ হ্ৰাস কৰি পেলাইছে যাৰ বাবে মাটিয়ে উৎপাদন ক্ষমতা হেৰুৱাই পেলাইছে আৰু ইয়াৰ বাবে আজি যি ৰাসায়নিক সাৰ মাটিত ব্যৱহাৰ কৰিবলগীয়া হৈছে বা উৎপাদন ক্ষমতা হ্ৰাস হৈ আহিছে অদূৰ ভৱিষ্যতে প্লাষ্টিকে যে খাদ্য সমস্যাৰো সৃষ্টি নকৰিব এনে মানে নাই সাধাৰণতে দৈনিক ব্যৱহাৰত অহা প্লাষ্টিকত প্লাষ্টিক ৰাস্তাই পদূলিয়ে পেলোৱাৰ ফলতো জৈৱ বৈচিত্ৰত সদায় বিৰূপ প্ৰতিক্ৰিয়াৰে সৃষ্টি কৰি আহিছে আনহে নালাগে ষ্ট্ৰিট ফুড দোকান পোহাৰ পূজা পাৰ্বণ ৰাজহুৱা উৎসৱ আদিত ব্যৱহাৰ হোৱা প্লাষ্টিকে আমাক বহুত সময়ত অপকাৰী কৰি আহিছে আজিৰ পৃথিৱীত দেখা দিয়া গ্ল'বেল গ্ল'বেল যি ৱাৰ্মিং গ্ল'বেল ৱাৰ্মিং তাৰ বাবে প্লাষ্টিককে জগৰীয়া কৰিব পাৰি কিয়নো প্লাষ্টিক উৎপাদন কিয়নো প্লাষ্টিক উৎপাদন উদ্যোগৰ নিষ্কাশন সময়ত হোৱা ধোঁৱা ছাই অথবা মিঠানল কাৰ্বন ডাই অক্সাইড আদি গেছসমূহে বায়ুমণ্ডলত যি অতিৰিক্ত ধূলিকণাৰ সৃষ্টি কৰিছে ইও বায়ুমণ্ডলত অত্যাধিক গৰম আৰু প্ৰদূষণযুক্ত এটা পৰিৱেশৰ সৃষ্টি কৰি তুলিছে সমগ্ৰ জৈৱ বৈচিত্ৰ ৰূপৰেখা সলনি কৰা এই প্লাষ্টিকৰ ব্যৱহাৰক আমি সেইবাবে নিঃসন্দেহে বৰ্জন কৰিব লাগিব ভৱিষ্যতৰ পৃথিৱীখন সুৰক্ষাৰ ক্ষেত্ৰত সেইবাবে আমাক লাগিব সদিচ্ছা সেয়াৰ আৰম্ভণি কিন্তু চৰকাৰী পৃষ্ঠপোষকতাতে হ'ব লাগিব আৰু ইয়াৰ বাবে লাগিব জনসাধাৰণৰ সজাগতা জৈৱিক প্লাষ্টিক নিৰ্মাণৰ বাবে নিৰ্মাতাসকলৰ কঠোৰ আইন প্ৰৱৰ্তন কৰি দিয়াৰ লগতে অন্যান্য দায়িত্বসমূহো কিন্তু চৰকাৰে ল'ব লাগিব ব্যৱহাৰৰ অনুপযোগী হৈ পৰা প্লাষ্টিকৰ পুনৰ ব্যৱহাৰৰ বাবে পলিমাৰ ফেক্টৰীলৈ পঠিয়াৰ বাবে জনসাধাৰণ সজাগ হোৱাটো অত্যন্ত প্ৰয়োজন ঠিক তেনেকৈ গাঁত খান্দি পেলনীয়া প্লাষ্টিকৰ ওপৰত ৰসায়ন প্ৰয়োগ কৰি এইবোৰ খুৰখুৰীয়া কৰি মাটিৰ লগত মিলি যাব পৰাকৈ আমিবোৰে প্ৰচেষ্টা হাতত ল'ব লাগিব জনসাধাৰণেও জৈৱ বৈচিত্ৰ হানি নোহোৱাকৈ প্লাষ্টিকৰ ব্যৱহাৰ কমাই আনি তাৰ পৰিৱৰ্তে প্লাষ্টিকৰ ভাৰসাম্যতা ৰক্ষা কৰিব পৰা জৈৱ প্লাষ্টিক ব্যৱহাৰ আৰু এই সামগ্ৰীবোৰৰ ব্যৱহাৰৰ ক্ষমতা কমাই আনিব পৰাকৈ আমিবোৰ সজাগ হ'ব লাগিব নহ'লে কিন্তু জৈৱ বৈচিত্ৰ ৰক্ষাৰ বাবে সৃষ্টি হোৱা বেকাৰ লাইট নাইবা পলিমাৰ নাইবা ফাইবাৰে অদূৰ ভৱিষ্যতে আমাৰ বাবে ভয়ংকৰ সমস্যাৰূপে দেখা দিব ধন্যবাদ আৰু এইখিনিতে মই বীৰ লাচিত বৰফুকন কলেজৰ ছ'চিয়লজি বিভাগৰ প্ৰত্যেকজন উদ্যোক্তালৈ মোৰ শুভেচ্ছা জনালোঁ মোৰ আন্তৰিকতা জনালোঁ মোক এইখিনি কথাকৈ প্লাষ্টিক বি বৰ্জনৰ ক্ষেত্ৰত ভূমিকা ল'বলৈ সমাজত যি অকণমান হ'লেও সুবিধা দিছে তাৰ বাবে মই ছাৰ বাইদেউসকলৰ ওচৰত সদায় কৃতজ্ঞ হৈ থাকিম ধন্যবাদ